কবিতা প্ৰডাকশ্যনৰ নতুন গীত তোমাৰ মৰম খনা হাঁহিটিৰ শুভ মুক্তি। আগন্তুক ৰঙালী বিহুৰ উপহাৰ স্বৰূপে কবিতা প্ৰডাকশ্যনে অসমবাসী সংগীত প্ৰেমীক শ্ৰোতা দৰ্শকলৈ আগবঢ়াইছে জনপ্ৰিয় কণ্ঠশিল্পী চয়নিকা বৈশ্যৰ কণ্ঠত এটি মনপৰশাৰ নতুন গীত তোমাৰ মৰম খনা হাঁহিটিৰ। শীৰ্ষক গীতটিৰ কথা বিশিষ্ট কবি গীতিকাৰ সাহিত্য সংগঠক তথা সাংবাদিক দেৱজিৎ বৰাৰ। কবিতা প্ৰডাকশ্যনৰ বেনাৰত নিৰ্মিত আৰু কবিতা বুঢ়াগোহাঁইৰ দ্বাৰা প্ৰযোজিত গীতটিৰ সুৰ কৰিছে অসমীয়া প্ৰতিদিন কাকতৰ জ্যেষ্ঠ সহকাৰী সম্পাদক তথা অসমৰ এগৰাকী জনপ্ৰিয় গীতিকাৰ সুৰকাৰ মণি মহন্তই। গীতটিৰ সংগীত ব্যৱস্থাপনা কৰিছে ধ্ৰুৱজ্যোতি বৈশ্যই। শিখা বৰাৰ পৰিকল্পনাৰে আজি মুক্তি লাভ কৰা গীতটি অনলাইন যোগে আনুষ্ঠানিকভাৱে শুভ উন্মোচন কৰে অসমৰ এগৰাকী অন্যতম যশস্বী কণ্ঠশিল্পী শান্তাউজীৰে। আনহাতে সদ্য মুক্তিপ্ৰাপ্ত গীতটিক আদৰি ল'বলৈ সংগীতপ্ৰেমী অসমবাসী ৰাইজলৈ আহ্বান জনাইছে যুৱ প্ৰজন্মৰ কণ্ঠশিল্পী চিন্ময় বৰুৱাৰ লগতে মণি মহন্ত, ধ্ৰুৱজ্যোতি বৈশ্য, চয়নিকা বৈশ্য আৰু শান্তাউজীৰে। কবিতা প্ৰডাকশ্যনৰ চয়নিকা বৈশ্যই গোৱা তোমাৰ মৰম খনা হাঁহিতে বুলি এই গীতটি মই এইমাত্ৰ শুনিলোঁ, খুব ভাল লাগিছে। খুব সুন্দৰ কম্পজিশ্যন মনি মহন্তই কৰিছে আৰু দেৱজিৎ বৰাই লিখিছে আৰু ধ্ৰুৱজ্যোতি বৈশ্যই সংগীত পৰিচালনা কৰিছে। মোৰ দেৱজিৎ বৰাই লিখা লিখনিও সাংঘাতিক ভাল লাগিছে আৰু মনি মহন্তই সুৰৰ কম্পজিশ্যন মই আগতে ময়ো গাইছোঁ, খুব ভাল সুন্দৰ। গায়কী চয়নিকা বৰ সুন্দৰ মন ভৰি গৈছে আৰু মই আশা ৰাখিছোঁ এই গীতটি অসমৰ চুকে বিয়পি পৰক আৰু মোৰ তাইলৈ বহুত মৰমৰ আশীৰ্বাদ থাকে। আজি এই মঞ্চৰ জৰিয়তে মই তাইক নমস্কাৰ। মই চিন্ময় বৰুৱা প্ৰথমে অসমবাসী ৰাইজক মোৰ ফালৰ পৰা আগতীয়াকৈ অসমীয়া নৱবৰ্ষ আৰু ৰঙালী বিহুৰ শুভেচ্ছা আৰু উদং জনাইছোঁ। আপোনালোকক জনাবলৈ পাই সুখী যে আপোনালোকৰ মাজলৈ আহি আছে এটি খুব ধুনীয়া গীত। গীতটিত কণ্ঠদান কৰিছে অসমৰ এগৰাকী নৱপ্ৰজন্মৰ জনপ্ৰিয় কণ্ঠশিল্পী চয়নিকা বৈশ্য। গীতটিৰ প্ৰযোজনা কবিতা বুঢ়াগোহাঁই, গীতটিৰ কথা দেৱজিৎ বৰা, গীতটিত সুন্দৰকৈ সুৰেৰে সজাই তুলিছে মণি মহন্তই আৰু গীতটিৰ পৰিকল্পনা শিক্ষাবৰা আৰু সংগীত ব্যৱস্থাপক ধ্ৰুৱজ্যোতি বৈশ্য। গতিকে আপোনালোকে গীতটি আদৰি ল'ব বুলি আশা কৰিম। নমস্কাৰ, মই ধ্ৰুৱ। কবিতা প্ৰডাকশ্যনৰ বেনাৰত মোৰ ভণ্ডী চয়নিকাই কণ্ঠদান কৰা এটি নতুন অসমীয়া আধুনিক গীত ইতিমধ্যে মুক্তি লাভ কৰিছে। গীতটি হৈছে তোমাৰ মৰম খনা হাঁহিটি। এই গীতটি লিখিছে দেৱজিৎ বৰালাই, গীতটিত সুৰ দিছে মণি মহন্ত আৰু গীতটিত সংগীত ব্যৱস্থাপনা মোৰ নিজৰ। আশা কৰোঁ আপোনালোকে চয়নিকাৰ আন গীত কেইটিৰ নমস্কাৰ, মই চয়নিকা। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে কবিতা প্ৰডাকশ্যনৰ বেনাৰত মোৰ আকৌ এটি নতুন গীতৰ শুভ মুক্তি লাভ কৰিছে। গীতটি লিখিছে দেৱজিৎ বৰাদাই আৰু গীতটিত সুৰ দিছে মণি মহন্ত ছাৰে। এই গীতটিৰ সংগীত ব্যৱস্থাপনা মোৰ দাদা ধ্ৰুৱজ্যোতি বৈশ্য, গীতটিৰ পৰিকল্পনা শিখা বৰা। আশা কৰোঁ আপোনালোক সকলোৱে এই গীতটি খুব মৰম। কেইমাহমান পূৰ্বে মোৰ বন্ধু সাংবাদিক গীতিকাৰ দেৱজিৎ বৰাই মোলৈ পঠোৱা তিনিটা গীতৰ ভিতৰত মই এটা গীত কৰিছিলোঁ আৰু তৰুণ প্ৰজন্মৰ জনপ্ৰিয় কণ্ঠশিল্পী চয়নিকা বৈশ্যই এটি গীতত কণ্ঠদান কৰিছে। অলপতে পানীবদ্ধ হোৱা সেই গীতটোৰ প্ৰযোজনা কবিতা প্ৰডাকশ্যনৰ। গীতটো মই যিধৰণে সুৰ কৰিছিলোঁ মই বিচৰা ধৰণেই তাক গায়িকা চয়নিকা বৈশ্যই প্ৰাণ মন্ত্ৰ ৰূপ দিছে আৰু আজি এই গীতটো আনুষ্ঠানিক উন্মোচন হৈছে। মই আশা কৰিছোঁ জনপ্ৰিয় কণ্ঠশিল্পী চয়নিকা বৈশ্যৰ সংগীত যাত্ৰা অধিক উজ্জ্বল হ'ব, সফল হ'ব আৰু আশা কৰিছোঁ অসমৰ শ্ৰোতা সমাজে উল্লেখ্য যে সংবাদ মাধ্যমৰ যোগেদি গীতটিৰ মুক্তিৰ প্ৰাক্ষণত অসমবাসী ৰাইজলৈ
অসমীয়া নববৰ্ষ আৰু ৰঙালী বিহুৰ আন্তৰিক উলগ আৰু শুভেচ্ছা জনাইছে প্ৰডাকশ্যনটোৰ স্বত্বাধিকাৰী কবিতা বুঢ়াগোহাঁই। লিডুৰ পৰা দেৱজিৎ বৰাৰ ৰিপৰ্ট, অসম আদিত্য।